Hello, my dear students and friends. Welcome to Creativity Master. A video to the moi. Ahom Sarkar or Usso Hika Honsalo Color Falobra. Ahomar Bibino Mahavidalo Homu Aru University Homu Number Tibora. Sato Sakti Hokolo Protivosore. Scholarship Prodan Kore Aru Tik Ekedore. Eberu. Ahom Sarkar Directorate of Higher Education. Ahomar Bibino Mahavidalo Aru University Homu Porta. Undergraduate BA, BSc, BCom Aru Postgraduate MA, MSc. M.Com course homo. 2020-21 borkhor karone namborthikoron kora chatro chatri sokolor karone scholarship or karone abedonor ekhoni notice ortat janoni jari korise. Ei video tute moi kun sokol chatro chatri ei scholarship or karone jogyo ba eligible scholarship or karone abedon koriboloi ki ki document lagibo ei khondorbot moi alochona korim. Moi itimoddhe Directorate of Higher Education or web page kon khuli loisu. তোমালোকে Google browser of goi www.directorateofhighereducation.assam.gov.in type korile ei web page tu ulai aibo iar pisot tumaluke lahe dire torolo school kora ya dekha paisane apply for scholarship tat click kori diba click kora loge loge aru ekhoni external web page ulai aibo yat ki likhe ase scholarship scholarship eligibility tat click kori diasun combined merit scholarship eta ase pg research scholarship eta ase and girl student belonging to minorities community ei je tu scholarship sarkare die eta hol Combined Merit Scholarship aru antu hol ji sokol chatro chatri minority community ho tamalukor karone moi belekke video upload korim sokolue sei video tu saba je nahok moi circular khon pori disu ei khon hol circular ji khon circular ei je tu scholarship a scholarship tu nam hol Combined Merit Scholarship ei scholarship or karone apply koribole hole chatro ba chatri jonir nija bank account thakibo lagibo number 1 number 2 hol ei sokol ছাত্র ছাত্রী এপ্লাই কৰিব পাৰিব জি সকল অসমৰ স্থায়ী বাসিন্দা 3 নম্বৰ হল জি সকলৰ প্ৰিভিয়াস এক্সামিনেচনৰ অৰ্থাৎ বিএ বিএসসি বিকম জি সকল ছাত্র ছাত্রী এডমিশ্বন লৈছে তেওঁলোকৰ হায়াৰ সেকেন্ডাৰী পাৰ্সেন্টেজ থাকিব লাগিব 60% আৰু জি সকলে স্নাতকোত্তৰত এডমিশ্বন লৈছে তেওঁলোকৰ বিএ বিএসসি বিকম ফাইনেলৰ পাৰ্সেন্টেজ হ'ব লাগিব 60% এই স্কলাৰশিপৰ অধীনত আন্ডাৰগ্ৰেজুয়েট ছাত্র ছাত্রী সকলে জি সকলে স্কলাৰশিপ লাভ কৰিব তেওঁলোকে মাহিলী 300 টকাকে লাভ কৰিব আৰু স্নাতকোত্তৰ ছাত্ৰ-ছাত্ৰীসকলে মাহিলী 500 টকাকে স্কলাৰশিপ লাভ কৰিবলৈ সক্ষম হ'ব এই স্কলাৰশিপ এপ্লাই কৰিবলৈ হলে কি কি ডকুমেন্ট লাগিব প্ৰথম ডকুমেন্ট হ'ল ছাত্ৰ বা ছাত্ৰীজনী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব আৰু তাৰ কাৰণে তেওঁলোকে ডকুমেন্ট আপ কৰিব লাগিব আৰু সেই ডকুমেন্টটো হ'ল আইডাৰ পিআৰচি অৰ ডমিসাইল সার্টিফিকেট আৰু সেই সার্টিফিকেটখন মহকুমাধিপতিৰ কাৰ্যালয়ৰ পৰা যিখন সার্টিফিকেট প্রদান করা হয় সেই সার্টিফিকেটখন লাগিব দ্বিতীয়তে ছাত্র বা ছাত্রীজনীর নিজা ব্যাংক একাউন্ট থাকিব লাগিব আৰু সেই ব্যাংক একাউন্টৰ ডাটা অর্থাৎ ব্যাংকৰ নাম একাউন্ট নাম্বার আৰু ব্যাংকৰ আইএফএসসি কোড দিব লাগিব তিনি নম্বৰত হল আন্ডাৰগ্ৰেজুয়েট ছাত্র হয় তেনেহলে তেওঁক হায়াৰ সেকেণ্ডাৰী ফাইনেল ইয়াৰৰ মাৰ্কশ্বীটখন আপলোড কৰিব লাগিব আৰু পোষ্ট গ্ৰেজুয়েটৰ ছাত্র বা ছাত্রীজনীয়ে ডিগ্ৰীৰ তেওঁৰ ফাইনেল ইয়াৰৰ মাৰ্কশ্বীটখন আপলোড কৰিব লাগিব ইয়াৰ পিছতে কি লাগিব পাসপোর্ট সাইজ ফটো আপলোড কৰিব লাগিব আৰু লগতে ডিজিটেল সিগনেচাৰ অৰ্থাৎ বগা কাগজত নিজৰ ফুল সিগনেচাৰ দি সেইখন আপলোড কৰিব লাগিব লগতে আপলোড কৰিব লাগিব যিখন মহাবিদ্যালয়ত অধ্যয়ন কৰি আছা সেই মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ে তেখেতৰ কলেজত যে তুমি অধ্যয়ন কৰি আছা তাৰ এখনি প্ৰমাণপত্ৰ দিব সেইখন আপলোড কৰিব লাগিব আৰু যিসকল ছাত্ৰ-ছাত্ৰী ইউনিভাৰ্সিটিৰ অধ্যয়নৰত তেওঁলোকক এই সার্টিফিকেটখন দিব ৰেজিষ্টাৰ এইখনো আপলোড কৰিব লাগিব মোটামুটিকৈ এই কেইটা ডকুমেন্ট তোমালোকে আপলোড কৰিব লাগিব ইয়াতে এই নোটিছখনত আছে ভালকে তোমালোকে চাই ল'বা এতিয়া প্ৰশ্ন হ'ল ছাত্ৰ-ছাত্ৰীসকলে এই স্কলাৰশ্বিপৰ কাৰণে তোমালোকে আবেদন কৰিব কেনেকৈ আবেদন কৰাৰ প্ৰক্ৰিয়াটো অনলাইন মাধ্যমেৰে ইয়াতে এপ্লাই ফৰ স্কলাৰশ্বিপ আছে নহয় জানো তাতে আকৌ ক্লিক কৰি দিয়া তললৈ স্ক্ৰল কৰি দিয়া ইয়াতে হাউ টু এপ্লাই ইয়াত লিখাই আছে তোমালোকে চাই ল'বা তোমালোকে ইয়াতে ৰেজিষ্ট্ৰেচন কৰিব লাগিব প্ৰথমে তোমালোকৰ ইউজাৰ আইডি অৰ্থাৎ ইমেইল আইডিটো দিব লাগিব ইয়াৰ পিছত তোমাৰ ফাৰ্ষ্ট নেম মিডিল নেম
যদি আছে মিডল নেম যদি নাই তেনহলে লাস্ট নেম টু দি দিবা সিলেক্ট জেন্ডার লড়া নে সোয়ালি ডাইট অফ বার্থ টু দিবা ইয়ার পিছত তোমার কমিউনিটি টু দিবা ইয়ার পিছত তোমার মোবাইল নাম্বার দিবা আর এই যেটু সিকিউরিটি কোড সেটু এন্টার করিবা এন্টার করার লগে লগে রেজিস্টার্ড নাও ক্লিক করিবা রেজিস্টার্ড নাও ক্লিক করার লগে লগে তোমার মেইল লয় এটি অ্যাক্টিভেশন আহিব এ মই ইয়াতে একটু আহিছে মই ক্লিক করে দিছো ইয়াতে অ্যাক্টিভেটেড হইছে গো টু হোম অট ক্লিক করে দিয়া ক্লিক করার লগে লগে তললৈ আহা ইয়াতে দেখা পাইছানে লগইন এরিয়া ইয়াতে তোমার যেটু ইমেল আইডি সেই ইমেল আইডিটো তুমি দি দিবা ইয়ার পিছত তোমার পাসওয়ার্ডটো দিবা ইয়ার পিছতে তোমার এই যেটু সিকিউরিটি কোডটো দিবা দিয়ার লগে লগে লগইন নাও আহিব লগইন নাও অহার লগে লগে তোমার অপশন দেখুয়াব তোমার ডকুমেন্ট আপলোড কারণ অলরেডি তোমার ডাটাটো দি দিলা নহয় জানো গতিকে তোমার ডকুমেন্ট কোনবিলাক যে ডমিসিল সার্টিফিকেট দিব লাগিব দুই নম্বর তোমাৰ লাস্ট এক্সামিনেশনৰ ফাইনেল ইয়াৰ মার্কশ্বীটখন আপলোড কৰিব লাগিব তুমি যিখন কলেজ বা ইউনিভাৰ্চিটি পঢ়ি আছা সেই ইনষ্টিটিউচনৰ হেডৰ এখন চাৰ্টিফিকেট দিব সেই ইনষ্টিটিউচনৰ ছাত্ৰ বুলি সেইখন তোমালোকে আপলোড কৰিব লাগিব ইয়াৰ পিছত তোমালোকে তোমালোকৰ বেংক ডিটেইল আপলোড কৰিব লাগিব তোমাৰ ফটোখন আপলোড কৰিব লাগিব আৰু শেষত লাইভ ছিগনেচাৰ আপলোড কৰিব লাগিব এইদৰে তোমালোকে তোমালোকৰ ডকুমেণ্টবোৰ আপলোড কৰিবা আপলোড কৰাৰ পিছতে তোমালোকৰ অপশ্যন আহিব ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে প্ৰক্ৰিয়াটো সম্পন্ন হ'ব গতিকে ভিডিঅ'টো সমাপ্ত কৰিছোঁ কিন্তু সমাপ্ত কৰাৰ আগতে তোমালোকলৈ মোৰ এটি ৰিকুৱেষ্ট যাতে তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা কিয় শ্বেয়াৰ কৰিবা এই যিটো ফিনান্সিয়েল ক্ৰাইচিছ চলি আছে এই মুহূৰ্তত তোমালোকে যদি তোমালোকৰ পঢ়া শুনাৰ যিটো ন্যূনতম খৰচ সেই খৰচখিনি যদি তোমালোকে নিজে বহন কৰিব পাৰা তেনেহ'লে তোমালোকৰ পৰিয়ালৰ কাৰণে এক সকাহ হ'ব সেইকাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে যিসকল এলিজিবল কেণ্ডিডেট ষ্টুডেণ্ট তেওঁলোকে যাতে এপ্লাই কৰিব পাৰে তাৰ কাৰণে আমাৰ সকলোৰে দায়িত্ব গতিকে এই আহ্বানেৰে মই ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ জয় হিন্দ